নমস্কাৰ, প্ৰতিফল হোম কিচেনলৈ আপোনালোকক স্বাগতম জনাইছোঁ। আজি অতি কম সময়তে বনাব পৰা মাছৰ এটি ৰেচিপি আপোনালোকৰ মাজলৈ লৈ আহিছোঁ। মাছৰ টেঙাৰ জোল চাগে আমি সকলোৱে ভাল পাওঁ। এই টেঙা যদি কৰদৈ নাইবা ৰদৈ হয় তেতিয়াতো কথাই নাই। আজি যেতিয়া বজাৰলৈ যাওঁতে ডাঙৰ ডাঙৰ পকা পকা কৰদৈ দেখিলোঁ, তেতিয়া ভাবিলোঁ এই কৰদৈৰে আজি এটা মাছৰ ৰেচিপি বনাওঁ বুলি। ইয়াৰ বাবে কাটি লোৱা মাছখিনি আমি প্ৰথমতে ভালদৰে ধুই লৈছোঁ আৰু তাৰ পিছত কিছু সময়ৰ বাবে চাফা পানীত এনেধৰণেৰে পানীত ডুবাই ৰাখিছোঁ আৰু লগতে তাত অলপ নিমখ দিছোঁ। আনফালে দুটা ডাঙৰ আকাৰৰ কৰদৈ লৈছোঁ আৰু দুটা জলকীয়া লৈছোঁ। এই কৰদৈ কিছুমানে ৰদৈ বুলিও কয়। এতিয়া মাছখিনি পানীৰ পৰা উঠাই তাত আন্দাজমতে নিমখ হালধি দি লৈছোঁ আৰু কিছু সময়ৰ বাবে এনেধৰণেৰে থালখনত ৰাখি থৈছোঁ। আনফালে এটা কেৰাহী বাৰ্ণাৰত উঠাই দিছোঁ। কেৰাহীটো যেতিয়া গৰম হৈ আহিছে তাত তেল দিছোঁ। ইয়াতে আমি মিঠাতেল ব্যৱহাৰ কৰিছোঁ। এতিয়া এই তেলখিনি গৰম হৈ আহিছে, অলপ অলপ ধোঁৱা ওলাইছে দেখাই পাইছে। গৰম হৈ অহাৰ পিছত যিখিনি মাছ আমি নিমখ হালধি দি লৈছিলোঁ সেই মাছখিনি ভাজিব লৈছোঁ। ইয়াত ডাঙৰ মাছ বুলি কথা নাই, আপোনালোকে নিজৰ মতে সৰু মাছো ল'ব পাৰে টেঙাৰ জোল বনাওঁতে। আনফালে যি দুটা কৰদৈ লৈছিলোঁ সেই কৰদৈকেইটা আমি এতিয়া কাটিব লৈছোঁ। কৰদৈকেইটাৰ প্ৰথমতে আগৰখিনি কাটিছোঁ আৰু যিখিনি উঠি অহা অংশখিনি এতিয়া কটাৰীৰে এনেধৰণেৰে কাটি লৈছোঁ। কৰদৈ এনেকুৱা ধৰণৰ পকা যেন হ'লে তাৰ সোৱাদটোও বাঢ়ে। সাধাৰণতে আমাৰ ফাগুন বা চ'ত মাহত মানুহৰ মুখৰ জুতি কমি যায়। এইখিনি সময়ত আমাৰ টেঙাৰ জোল খাবলৈ বৰ মন যায়। এতিয়া দেখিছে গোটেই টেঙাটোৰ কৰদৈটোৰ উঠি অহা অংশখিনি গোটেইখিনি কাটি লৈছোঁ। এতিয়া আনটোও ঠিক তেনেদৰে কৰদৈ আমি কাটি লৈছোঁ উঠি অহা অংশখিনি। ফাগুন মাহৰ বাহিৰেও আমাৰ গৰম দিনত খাবলৈ বৰ মন যায় টেঙাৰ জোল। এই দেখিছে দ্বিতীয়টো আমি কাটি ল'লোঁ। এতিয়া ইয়াতে চাব যিখিনি আমাৰ আগৰ ফালৰ অংশ সেই আগৰ ফালৰ অংশখিনিত আমাৰ কেতিয়াও কলা অংশ থাকি যায়। সেই কলা অংশখিনি যাতে সম্পূৰ্ণভাৱে নাইকিয়া হয় তাৰ বাবে আমি অলপমান বেছিকৈ কাটি লৈছোঁ। ইয়াৰ পিছত কৰদৈটোৰ ঠিক মাজেৰে এনেধৰণেৰে কটাৰীৰে দুভাগত কাটি লৈছোঁ। ঠিক তেনেদৰে আনটো কৰদৈও কাটি লৈছোঁ। এতিয়া যি দুটা জলকীয়া লৈছোঁ সেই জলকীয়াৰ অলগতীয়াল অংশখিনি কাটি লৈছোঁ। জলকীয়াৰ পৰিমাণ আপোনালোকে নিজৰ মতে লৈ ল'ব। এতিয়া কাটি লোৱা কৰদৈ দুটা এটা কুকাৰত লৈ লৈছোঁ আৰু লগতে কুহুমীয়া পানী দিছোঁ। ইয়াতে পানীৰ পৰিমাণ খুব কম অংশ ব্যৱহাৰ কৰা হৈছে, নগণ্য পানী ব্যৱহাৰ কৰিছোঁ। এতিয়া কুকাৰৰ ঢাকনিখন মাৰি কুকাৰটো বাৰ্ণাৰত উঠাই দিছোঁ। এতিয়া প্ৰায় 2-3টা হুইচেল যোৱাৰ পিছত আমি কুকাৰটো নমাই দিম। আনফালে কেৰাহীটো পুনৰাই আমি বাৰ্ণাৰত উঠাই দিছোঁ আৰু তাত তেল দিছোঁ। তেলৰ পৰিমাণ দেখিছে খুব নগণ্য ব্যৱহাৰ কৰিছোঁ। এতিয়া যেতিয়া কৰদৈখিনি ভালদৰে সিজি গৈছে, কালাৰটো দেখা পাইছে খুব ধুনীয়া হৈছে, য়েল্ল' অৰেঞ্জ হৈ আহিছে। এতিয়া হেতাৰে এনেধৰণেৰে কৰদৈখিনি ভাঙি ভাঙি দিছোঁ। ইয়াৰ পিছত হেতাৰ তলুৱাৰেও ভাঙি দিছোঁ। ভাঙোতে আমি খুব মিহিকৈ ভঙা নাই। কৰদৈ জোলটোত
এনেধৰণৰে অলপ গোটা গোটা অংশ থাকিলে তাক খাবলৈও ভাল হয়, সেইবাবে আমি ইয়াতে মিহিকে ভাঙি দিয়া নাই। এতিয়া কেৰাহীটোত দিয়া তেলখিনি গৰম অহাৰ পিছত চামুচেৰে অলপ তাত ক'লা সৰিয়হ দিছোঁ। ক'লা সৰিয়হৰ ঠাইত আপোনালোকে হালধীয়া সৰিয়হও ব্যৱহাৰ কৰিব পাৰে। এতিয়া সৰিয়হখিনি যেতিয়া ফুটিব আৰম্ভ কৰিছে, তেতিয়া যিখিনি আমি বইল কৰি থৈছিলোঁ কৰদৈ, সেই কৰদৈখিনি ইয়াতে দি দিছোঁ। তাৰপিছতে আমি তাত আন্দাজ অনুযায়ী পানী দিছোঁ, কুহুমীয়া পানী দিছোঁ। পানীৰ পৰিমাণ বহুত বেছি ব্যৱহাৰ নকৰিব। যিমানখিনি আপোনাৰ কৰদৈ বইল কৰি লয়, সেই অনুপাতেহে পানীৰ ব্যৱহাৰ কৰিব। তাৰপিছতে কেঁচা জলকীয়াটো দি দিছোঁ। ইয়াৰ পিছত এটা সৰু বাটিত খুব কম পৰিমাণে পানী লৈছোঁ আৰু তাত কৰ্ণফ্ল'ৰ পাউডাৰ দিছোঁ। এতিয়া কৰ্ণফ্ল'ৰ পাউডাৰ আৰু পানীখিনি চামুচেৰে এনেধৰণেৰে মিহলাই আছোঁ। কৰ্ণফ্ল'ৰ পাউডাৰৰ ঠাইত আপোনালোকে আটাও ব্যৱহাৰ কৰিব পাৰে। এতিয়া যেতিয়া ভালদৰে মিহলি হৈ গৈছে কৰ্ণফ্ল'ৰ পাউডাৰ আৰু পানীখিনি, তেতিয়া এই মিক্সাৰটো আমি কৰদৈৰ জোলখনত দি দিছোঁ। কৰ্ণফ্ল'ৰ পাউডাৰ এইকাৰণে ব্যৱহাৰ কৰা হয়, যিটো আমাৰ মাছৰ জোল হ'ব তাৰ ঘনত্বটো ভাল হয়, নহ'লে বেছি পনীয়া হয় জোলটো। ইয়াৰ পিছত নিমখ দিছোঁ আন্দাজ অনুযায়ী আৰু হালধি দিছোঁ। ইয়াৰ পিছতে ভালদৰে হেতাৰে লৰাই দিছোঁ। উতলিবলৈ আৰম্ভ কৰিছে। দেখিছে কৰদৈৰ যিখিনি আমাৰ আছিলে, কৰদৈ মিহিকে কৰা নাছিলোঁ, সেইখিনি কৰদৈ দেখাই পাইছে। এতিয়া জোলখনত মাছৰ টুকুৰা দি দিছোঁ। আপোনালোকে মাছ নিদিয়াকেও খাব পাৰে। ইয়াৰে অলপ অংশ মই মাছ নিদিয়াকে অলপমান বেলেগ এটা পাত্ৰত ৰাখি থৈছোঁ, আৰু মাছ দিবৰ কাৰণে এইখিনি জোলত আমি এতিয়া মাছ দুটুকুৰা দি দিছোঁ। এতিয়া দেখিছে আমাৰ জোলখন হৈয়ে গ'ল। দেখিবলৈ বৰ সুন্দৰ হৈছে। এইখনে হৈছে কৰদৈৰে মাছৰ জোল। এই ৰেচিপিটো যদি আপোনালোকে চাই ভাল পায়, তেতিয়াহ'লে লাইক, শ্বেয়াৰ আৰু ছাবস্ক্ৰাইব কৰিব নাপাহৰিব। আজিলৈ ইমানে। ধন্যবাদ।